হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ এইচ এছ এক্সাম দিছিলে তেওঁৰ ফাইনেলি আজি 9 মে'ৰ ৰিজাল্টখন পাব্লিছ হ'লে, সেই ৰিজাল্টখন কেনেকৈ চেক কৰিব পাৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে তোমালোকে তোমালোকৰ মোবাইলৰ প্লে ষ্ট'ৰটো অ'পেন কৰি ল'বা। অ'পেন কৰি তাৰ চাৰ্চবোৰত চাৰ্চ কৰিবা মই লিখাৰ দৰে উপলব্ধ এপছ বুলি তোমালোকে চাৰ্চ কৰিবা। চাৰ্চ কৰাৰ লগে লগে এই এপছখন আহি যাব। মই তোমালোকক ভালদৰে লগৰটো ডাঙৰ কৰি দেখাই আছোঁ, তোমালোকৰ লগৰটো চাই ভালদৰে এই লগৰটো চাই তোমালোকে এপছখন ডাউনলোড কৰি ল'বা। মই যিহেতু ডাউনলোড কৰি লৈছোঁ সেইবাবে অ'পেন কৰি ল'ম, তোমালোকে ডাউনলোড কৰি ল'বা। মই অ'পেনত ক্লিক কৰি দিম, তাৰপিছত এনেকুৱা অলপ ইণ্টাৰফেচ আহিব, তোমালোকে অলপ সময় ৱেইট কৰিবা। তাৰপিছত তোমালোকে এনেকুৱা আহি যাব, প্ৰথমে তোমাৰ ৰোলটো দি দিবা, তাৰপিছত নাম্বাৰটো দি, তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি, তাৰপিছত ইয়াৰ পৰা তোমালোকে ইয়েৰটো তোমালোকে 2022-23 ছিলেক্ট কৰি গেট ৰিজাল্টত ক্লিক কৰাৰ লগে লগে তোমালোকৰ ৰিজাল্টখন ডাইৰেক্ট আহি যাব। তোমালোকে এনেকৈ ৰিজাল্টখন চেক কৰিব পাৰিবা।